তো আজিতো কি পূজা আছে সকলোৱে গম পায়, তো ক'বলৈ মানে কি ক'ম, আজিতো বিশ্বকৰ্মা পূজা ন। এই ৰাতিপুৱাৰ পৰা বৰষুণ, চাওক না চাওক। তো বিশ্বকৰ্মা পূজা বুলি ফুৰিবলৈ যাওঁ নেকি? তো মোৰ পিছে পিছে আপোনালোকে বলক নেকি, আপোনালোকেতো ফুৰিবলৈ যাব, তথাপিও মোৰ লগত এক্সট্ৰাকৈ মানে ভিডিঅ'টো অহাকালি মানে বিশ্বকৰ্মা দিনা বনাইছিলোঁ কিন্তু আপলোড দিব নোৱাৰিলোঁ, তো চ' আজি দিলোঁ আৰু। তো চাই থাকক নেক্সট ভিডিঅ' বুলি, তো এনজয় লাষ্টলৈকে চাব ভিডিঅ'টো, একদম লাষ্টলৈকে। এতিয়া আমি গৈ আছোঁ কৰাবাচানে গৰাই মাৰি চাহ বাগান চাবলৈ, তো আপি চাবলৈ। তো আপোনালোকে বলক মোৰ পিছে পিছে আপি চাবলৈ, মানে তামাম আপি আহিবলৈ তাত। একে মোৰ ফ্ৰেণ্ড এজনে কৈছে তামাম আপি আহিবলৈ, আমিতো আপিৰ কাৰণে পাগল, তো আপি চাবলৈ বলাক নেকি, এ বলাক বলাক জলদি বলাক। তো আজি টেম্পু বাইক পিলপিলা সকলো টিম, মানে বাইকটো মোৰ এজন ফ্ৰেণ্ড এজনে লৈ আনিছে, তো পিছে পিছে বলক। ধন্যবাদ বালিজানা গাঁও পঞ্চায়ত মানে আমাক ৱেলকাম দিছে, তো আমি বলাক নেকি। মানে ভিডিঅ'টো তামাম বেলেগতকৈ বেলেগ হ'ব, কাৰণ টেম্পুৰ পৰা ডাইৰেক্ট চাইকেল লৈ এতিয়া গৈ আছোঁ মোৰ ফ্ৰেণ্ড এজনলৈ, ইহঁতৰ ঘৰত গৈ আছোঁ বাৰু। তো ইয়া মোৰ বিশ্বকৰ্মাৰ নামত নতুন চাইকেল সেইদিনা লোৱা আছিল, তো আজি পূজা চূজা কৰি চব এতিয়া চলাই আছোঁ। তো চাওক মই আপোনালোকে এটা কথা কৈ আছোঁ, মানে আপোনালোকে ভাবি আছে চাগে ভিডিঅ' চাই কি উল্টা পুল্টা ভিডিঅ'বোৰ দেখাই আছে, মানে আমি আহিছিলোঁ ক'ৰবাত চাহ বাগান চাবলৈ, তো নিশ্চয় তালৈ যাম। তাৰ আগতে ইন্দ্ৰজিতৰ ঘৰত আহিছোঁ, মানে তেওঁ থাকে গোৱালপাৰা বেলতলাত, তো তেওঁক লগ ধৰি এতিয়া আমি গৈ আছোঁ ক'ৰবাচা চাহ বাগান চাবলৈ, ক'ৰবাচ মানে গৰমে চাহ বাগান চাবলৈ আৰু। আপোনালোকে বলক মোৰ পিছে পিছে, তো লেটছ গ' ভিডিঅ' ষ্টাৰ্ট নাও। তো এতিয়া বাছ উঠিলোঁ, মানে ডাইৰেক্ট গোৱালপাৰা বাছ ষ্টেচনৰ পৰা ক'তলৈকে উঠিব লাগিব বাছখন, আৰু ক'তৰ পৰা ডাইৰেক্ট বাইক লৈ যাম। তো ভিডিঅ'টো চাই থাকক, এই সত্যজিতৰ ঘৰত যাম, মাল চাল খাম, পাৰ্টি কৰিম, তাৰপিছত চাহ বাগান দেখুৱাই আছোঁ আপোনালোকৰ। চাহ বাগান এই মোবাইল বেটেৰীৰ ৱাৰ্ণিং দিলবে 10%খিনি আছে, কি হ'ব, মানে এটা মোবাইল আছিল সেইটো কেমেৰাৰ কোৱালিটিটো ইমান ভাল নহয়, তো সেইকাৰণে মই এইটো মোবাইলেই ভিডিঅ' বনাওঁ আৰু, কি কৰিম। বিশ্বকৰ্মা তো পূজা থূজা কৰি সকলোৱে এবাৰ হ'লেও নিজৰ গাড়ীখন চলায়, সেইকাৰণে আজি অলপ জাম হৈ আছে গাড়ীখন, বহুত মানুহ ভিৰ, একদম গাড়ী মানে গাড়ী জাম হৈ আছে, বহুত মানুহ আহিছোঁ, জামে জাম একদম, এবাৰ হ'লে চলাই চাই না পূজা কৰি, তো সেইকাৰণে বহুত জাম হৈ আছে গাড়ীখন। চাওক আৰু মোৰ মোবাইলৰ বেটাৰী শেষ হ'ল, তাৰপিছত মই আপোনালোকক ভিডিঅ'টো দেখুৱাব নোৱাৰিম নেকি, তো ভিডিঅ' চাই কেনেকুৱা পালে সেইটো কমেণ্ট কৰি জনাব, তাৰপিছত কি কৰিব লাগে তো আপোনালোকেতো জানে, তো যদি ভিডিঅ' চাই কেনেকুৱা পালে কমেণ্টত জনাব আৰু, সেইটো মই নক'লে। তো চাই থাকক ইয়াৰ লাষ্ট ভিডিঅ' মানে লাষ্ট ক্লিপ হ'ব। চাওক আপোনালোকে মোৰ ভিডিঅ' চাই একদমেই বেয়া নাপাব, কাৰণ মই আপোনালোকৰ কাৰণে ক্ষমা খুজিছোঁ, একদমবাৰী মানে চাহ বাগান আপোনালোকক দেখুৱাব নোৱাৰিলোঁ, কাৰণ জানাই বৰষুণৰ বতৰততো কাৰেণ্ট নাথাকে, তো কাৰেণ্ট নাথাকিলে মোবাইল ভিতৰতো কেনেকৈ থাকিব ন, সেইকাৰণে মোবাইল ভিতৰতো নাছিলে, সেইকাৰণে ভিডিঅ' কেইটামান ক্লিপ আছিল, তো ভিডিঅ'টো বনাই দিলা আৰু, থেংক ইউ।